আপুনি চাই আছে চিটি 18 মহানগরীর হাতিগাঁওত এজন যুবকর মৃত্যুক লৈ সৃষ্টি হয়েছে রহস্যর। যুবকজনের পত্নীর মতে আত্মহত্যা করেছে স্বামীয়ে। এফালে যুবকজনক পত্নীয়ে হত্যা করার অভিযোগ তুলিছে পরিয়ালে। হাতিগাঁওত যুবকর রহস্যজনক মৃত্যু। পত্নীর মতে আত্মহত্যা। পুরা মোর মেখলা চাদর লই কেনে ফাঁসি লগালে, লগাই লই কেনে যেটা মই দেখা পালো ঢাপাককে যেটা পড়িছে পাকা তেতিয়াহে মই গম পালো। যুবকর পরিয়ালর মতে হত্যাকাণ্ড। হাতিগাঁওর নাহরণি পথৰ 37 নম্বৰ ঘৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। চিপ লোৱা অৱস্থাৰ পৰা স্বামীৰ দেহ মজিয়াত সৰি পৰাৰ পিছতেই খোৱা ধোৱা লগালে পত্নীয়ে। 108 সেৱাৰ সহায় লৈ চিকিৎসাধীন কৰিলে স্বামীক, কিন্তু তেতিয়ালৈ মৃত্যুৰ শীতল কোলাত ঢলি পৰিছিল অনুপম নাথ নামৰ যুৱকজন। বিপৰীতে পৰিকল্পিতভাৱে অনুপম নাথক হত্যা কৰাৰ অভিযোগ আনিলে অনুপম নাথৰ পৰিয়ালে। পুৰা মোৰ মেখেলা চাদৰ লৈ কেনে ফাঁচি লগালে, লগাই লৈ কেনে যেতিয়া মই দেখা পালোঁ ঢাপাককে যেতিয়া পৰিছে পাকা তেতিয়াহে মই গম পালোঁ। এই অভিযোগৰ আধাৰতে হাতিগাঁও আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। আৰক্ষীৰ তদন্তত ভেদ হ'ব অনুপম নাথৰ মৃত্যু ৰহস্য। অখিষ্টৰ পৰা উৎপল হালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নলবাৰীত ওলাইছে জুয়ে পোৰা সোণ। ই ৰিক্সা চালকৰ পুত্ৰৰ সফলতা। এইচ এছ এল চিত মাত্ৰ 6 নম্বৰৰ বাবে নাপালে স্থান। বিল্লেশ্বৰৰ মিজানুৰ জামানৰ এই সফলতা চাওঁ হওক এবাৰ। ই ৰিক্সা চালকৰ সুখ্যাতি। ৯৭% নম্বৰেৰে উত্তীৰ্ণ মেট্ৰিকত 6 নম্বৰৰ বাবে বঞ্চিত শীৰ্ষস্থানৰ পৰা। দৰিদ্ৰতা ঘাত প্ৰতিঘাত নেওচি সফলতাৰ বাটত উজলিল মিজানুৰ। ই ৰিক্সা চলাই পৰিয়ালক সকাহ দিয়া মিজানুৰৰ সফলতাত নলবাৰীত আনন্দৰ বন্যা। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত মাত্ৰ 6 নম্বৰৰ বাবে শীৰ্ষ 10 স্থান লাভ কৰাৰ পৰা বঞ্চিত হ'ল নলবাৰীৰ বিল্লেশ্বৰৰ এইজন ছাত্ৰ। 582 নম্বৰ লাভ কৰি 97% নম্বৰেৰে আনন্দ বিদ্যা নিকেতনৰ পৰা মেট্ৰিকৰ দেওনা পাৰ কৰিলে মিজানুৰ জামানে। ৰিজাল্টটো পাই বহুত ভাল লাগিছে। মই 6 নম্বৰৰ কাৰণে স্থান লাভ নকৰিলোঁ, ভাল লাগিছে। পাৰ্চেণ্টেজটো 97 আছে। ই ৰিক্সা চলাই পেলাইতো বহুত ভাগৰ লাগে। মই নলবাৰীলৈকে চাইকেল মাৰি যাওঁ, তেতিয়াও ভাগৰ লাগে, ৰেষ্ট ল'বৰ সময় নাপাওঁ। তথাপিও মই টিউচন সমাপ্ত কৰি আহি পেলাইও মই ৰাতি 6টা বাজি গ'লেও মই এবাৰ শুওঁ। তাৰপিছত মই ৰাতি আৰু পঢ়া চাওঁ। তাৰপিছত ৰাতিপুৱা আৰু কষ্ট হয়, ৰাতিপুৱা আৰু টিউচন থাকে, এনেকৈ খুব কষ্ট হৈছিল। এটি উৰুখা পজাত জীৱন সংগ্ৰাম কৰা মিজানুৰৰ সফলতাত সুখী পিতৃ মাতৃ। পিতৃয়ে ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছিল যদিও ৰুগীয়া হৈ পৰাত এই দায়িত্ব কান্ধ পাতি লৈছিল মিজানুৰে। কঠোৰ জীৱন সংগ্ৰামৰ মাজেৰে অধ্যয়ন চলাই নিয়া মিজানুৰৰ সফলতাই বিল্লেশ্বৰলৈ কঢ়িয়াই আনিছে আনন্দৰ বতৰা। মই সৰুৰ পৰা তাৰ লগত মই লাগি আছিলোঁ যে মোৰ এটাই উদ্দেশ্য আছিল, তাত মই এদিন মানুহ কৰাৰ সপোন দেখিছিলোঁ। তাৰে মাজেৰে মই ভঙা চাইকেল এখনেৰে তাক নলবাৰীলৈ আপডাউন কৰি বহুত কষ্টৰ মাজেৰে এসাঁজ খাই হ'লেও মই তাক আগবঢ়াই নি আছিলোঁ এই পৰ্যন্ত। কেতিয়াবা সি লগানো যাব লগা হয়, টিফিন দিব নোৱাৰোঁ স্কুলত, তথাপিও সি সহ্য কৰি চলি আছিল। ভৱিষ্যতে এগৰাকী সুচিকিৎসক হোৱাৰ সপোন পুহি ৰখা মিজানুৰে লাভ কৰক সফলতা, এয়াই কামনা। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি 18ৰ পৰৱৰ্তী অংশলৈ যাম, তাৰ পূৰ্বে লৈছো আন এটা বাণিজ্যিক বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে,
কই। মানকাচৰৰে পৰিৱেশ দেখুৱাবলৈ লৈছোঁ। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে হাহাকাৰ পৰিস্থিতিৰ। বানৰ কবলত পৰিছে বিভিন্ন অঞ্চল। মানকাচৰত ভয়ংকৰ বান পৰিস্থিতি। মেঘালয়ৰ পানীৰ ঢলে ভয়ংকৰ পৰিস্থিতি সৃষ্টি কৰিছে মানকাচৰত। মুষলধাৰ বৰষুণৰ ফলত মেঘালয়ৰ পশ্চিম গাৰো পাহাৰৰ পৰা নামি অহা বাহনী পানীয়ে প্লাৱিত কৰিছে মানকাচৰৰ কাকৰিপাৰা, শিয়ালতৰি, চপনপুৰী আৰু ঠাকুৰানবাৰী আদি অঞ্চল। তীব্ৰগতিত দুৰ্নীনৰে বৈ অহা পানীত বুৰ গৈছে বিস্তীৰ্ণ অঞ্চলসমূহ। পানীয়ে খহাই নিছে বিদ্যালয়, ঘৰ বাৰী ইত্যাদি। ইতিমধ্যে শতাধিক পৰিয়ালৰ ঘৰ বাৰী পানীত ডুব যোৱাত ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। ৰাতিৰ পৰা বৰষুণ পৰি আছে, বৰষুণৰ পিছত হঠাৎতে পানী আহি গৈছে আৰু এনেকুৱা এইটো সমস্যা আজিৰে নহয়, আজি বহুত পুৰণা সমস্যা। কোনো নেতা, কোনো মানে পানীৰ নেতা সিহঁতে এইটো মানে ব্যৱস্থা নকৰে। এনেকৈ মানুহে বছৰে বছৰে মানে এনেকৈ ঘৰ ভঙা, ৰাস্তা ভঙা, মানে বিভিন্ন সমস্যাত পৰি আছে মানুহে। ইপিনে মানকাচৰৰ পৰা মেঘালয়ৰ আমপাতিলৈ থকা এন ই চি পথটো স্বপ্নপুৰীত পানীত বুৰ যোৱাত যাতায়াত বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈছে। পাহাৰৰ পৰা নামি অহা পানীয়ে সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিৱেশৰ। দুৰ্নীনৈ পানী মানকাচাৰ মহেন্দ্ৰগঞ্জ এন ই চি পথৰ চিয়ালতাৰীৰ পৰা ভাৰত বাংলাদেশ সীমান্তলৈ থকা সংযোগী পথৰ ওপৰেদি বৈছে। পানীৰ কোবাল সোঁতত উঠি গৈছে এটা পকী ঘৰো। নিশাৰ ভাগলৈ বৰষুণ দিলে মানকাচাৰত ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ সম্ভাৱনা আছে। মানকাচৰৰ পৰা শাহজাহান আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দৰিদ্ৰতা নহয়, সফলতাৰ হেঙাৰ পুনৰ প্ৰমাণ দিছে কীৰ্তিমানে। নানা প্ৰত্যাহ্বান, চাৰিওফালৰ পৰা অভাৱ, তাৰ পাছতো এইচ এছ এল চিত সফলতা। একাগ্ৰতা অধ্যৱসায়ৰ ওচৰত হাৰ মানিলে দৰিদ্ৰতা আৰু শাৰীৰিক বাধাগ্ৰস্ততাই। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত বাধাৰ প্ৰাচীৰ ভাঙি উজলি উঠিল ৰাজ্যৰ একাংশ শিক্ষাৰ্থী। সকলো বাধা ওফৰাই 95% নম্বৰেৰে বিজনী আলুখুন্দালৈ গৌৰৱ কঢ়িয়াই আহিলে ৰূপসান আলীয়ে। আলুখুন্দা মিলনজ্যোতি হাইস্কুলৰ পৰা আটাইকেইটা বিষয়তে লেটাৰ নম্বৰসহ ডিষ্টিংচন লাভ কৰি কৃষক পিতৃৰ মুখত হাঁহি পিৰিঙালে ৰূপসান আলীয়ে। পিছে আৰ্থিক দুৰৱস্থাৰ বাবে এতিয়া ৰূপসানৰ উচ্চ শিক্ষাক লৈ চিন্তিত হৈ পৰিছে পিতৃ মাতৃ। মোৰ ভাল ৰিজাল্ট পাই মোৰ বৰ ভাল লাগিছে। প্ৰথমতে মই মোৰ মা দেউতাৰ প্ৰতি কৃতজ্ঞ, তাৰপিছত মোৰ শিক্ষাগুৰু আৰু মোৰ গাঁৱৰ গাঁওবাসীসকল। বিৰাট ফূৰ্তি লাগিছে। আপুনি কি কাম কৰে? খেতি বাতিৰ কাম কৰোঁ। অৰুণ কুৰ্মী শোণিতপুৰৰ মিছামাৰীৰ দৰিদ্ৰ পৰিয়ালৰ সন্তান। অৰুণ কুৰ্মীয়ে শাৰীৰিক বাধাগ্ৰস্ততাকো নেওচি সুখ্যাতিৰে উত্তীৰ্ণ হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাত। দিন হাজিৰা কৰা পিতৃ আৰু আনৰ ঘৰত কাম কৰি পৰিয়াল চলোৱা মাতৃৰ মুখত হাঁহি বিৰিঙালে অৰুণৰ সাফল্যই। মই ৰাতি 1 বজা, 12 বজা, 2 বজালৈকে পঢ়িছোঁ। ক'ত পঢ়িবা? একাগ্ৰতাৰ বলত হাজাৰ বাধা অতিক্ৰম কৰি সুখ্যাতি লাভ কৰা গহপুৰ হাতীবন্ধাৰ দেৱজিৎ বৰা। পিতৃয়ে দিন হাজিৰা কৰি পঢ়োৱা দেৱজিতে আনৰ কিতাপ খুজি মাগি আনিয়েই শিক্ষান্ত পৰীক্ষাত 88% নম্বৰেৰে উত্তীৰ্ণ হ'ল। মোৰ পঢ়া শুনাত বহুতখিনি সমস্যা হৈছিলে, তথাপিও দেউতাই যিমানখিনি পাৰে, যিমান কষ্ট কৰি হ'লেও মোক পঢ়া শুনা খৰচটো অলপ অলপ বহন কৰিছিলে। তথাপিও মই মোৰ লগৰ হওক, কোনোবা আগৰ বেষ্টৰ ল'ৰা ছোৱালীৰ পৰা মই কিতাপ পত্ৰ আনি তেনেকৈ আনি মেলি পঢ়িছিলোঁ। মধ্য মাজুলী পাৰিজাত উচ্চ মাধ্যমিক বিদ্যালয়ৰ বিশেষভাৱে সক্ষম ছাত্ৰী ভাগ্যশ্ৰীয়ে এদিনো বিদ্যালয়লৈ নোযোৱাকৈয়ে ঘৰতে পঢ়া শুনা কৰি উত্তীৰ্ণ হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাত। জন্মৰে পৰা খোজ কাঢ়িব নোৱাৰা ভাগ্যশ্ৰীৰ সফলতাত পিতৃ মাতৃৰ লগতে উৎফুল্লিত অঞ্চলবাসী। বহুত ভাল লাগিছে। মই ইমান আশা কৰ ইয়াতকৈ আৰু বেছি আশা কৰিছিলোঁ, কিন্তু মই নোৱাৰিলোঁ। স্কুললৈ যাব পৰা নাছিলা? বিদ্যালয়লৈ যাব পৰা নাছিলোঁ, এদিনো যাব পৰা নাছিলোঁ। কেনেদৰে পঢ়িছিলা?
মই নিজে ঘৰতে নিজে চেষ্টা কৰি যিকণ পাৰিছিলোঁ সেইকণকে তেনেকৈ পঢ়িছিলোঁ। মৰিয়নি নাগাজাংকা নগাঁৱৰ আকাশদ্বীপ গগৈ। হাঁহ কুকুৰা পালনেৰে পৰিয়াল পোহপাল দিয়া মাতৃৰ মুখত আকাশী পিৰিঙাইছে হাঁহি। বংশীকোপাল উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা ডিষ্টিংচন সহ উত্তীৰ্ণ হোৱা আকাশদ্বীপৰ উচ্চ শিক্ষাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মাতৃ। সুখ্যাতিৰে উত্তীৰ্ণ হোৱাৰ পিছতো আকাশদ্বীপৰ বাবে আৰ্থিক দীনতা হেঙাৰ হৈ পৰিছে। মায়ে বহুত কষ্ট কৰি পঢ়ুৱাইছিলে। মই ক্লাছ ফাইভত থাকোঁতে দেউতা ভাগৰ এক্সিডেণ্ট হৈছে। সেই সকলো মাৰ ওপৰতে ঘৰখন চলাইছিলে। আমাৰ বৰ্তা বা বৌহঁতে বহুত সহায় কৰি আমাৰ ঘৰ সহায় কৰিছে মোক আমাক মোক পঢ়াত বিভিন্ন ধৰণে আগবঢ়াই নিবলৈ হেৰি কৰিছে। একাগ্ৰতা মনোবল আৰু অধ্যৱসায়ৰ বলত উজলি উঠা এইসকল কীৰ্তিমানৰ যাত্ৰা অব্যাহত থাকক এয়াই কামনা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এটা বিপৰীত দৃশ্য দেখুৱাম। ১৬জন শিক্ষকে মিলিও পাছ কৰাব নোৱাৰিলে এগৰাকী ছাত্ৰীক। এই দুৰ্ভগীয়া ছাত্ৰীগৰাকী নলবাৰীৰ বৰভাগৰ বৰকুৰিহা বিদ্যামন্দিৰ হাইস্কুলৰ। হাইস্কুল শিক্ষান্ত পৰীক্ষাত পাছ মাৰ্কো লাভ কৰিব নোৱাৰিলে ছাত্ৰীগৰাকী। ১৬গৰাকীকৈ শিক্ষক থাকিও ছাত্ৰীগৰাকীক মেট্ৰিক পাছ কৰাব নোৱাৰা শিক্ষকসকলৰ যোগ্যতাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। ব্যৰ্থতাৰ ক্ষেত্ৰত অসমৰ ভিতৰতে শীৰ্ষস্থান লাভ কৰা বিদ্যালয়সমূহৰ তালিকাত নলবাৰীৰ বৰভাগৰ বৰকুৰিহাত অৱস্থিত বৰকুৰিহা বিদ্যামন্দিৰ হাইস্কুলো সুখ্যাতি অৰ্জন কৰিব নোৱাৰিলেও অন্ততঃ কুখ্যাতি অৰ্জন কৰিছে। চৰকাৰে লাখ লাখ টকা খৰচ কৰি দৰমহা দি থকাৰ পিছতো শিক্ষকসকলৰ অনীহাৰ বাবে এতিয়া বিদ্যালয়খনে এই খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে। বিদ্যালয়খনত প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰী আছে ৪১গৰাকী। বিদ্যামন্ত্ৰীৰ হাইস্কুলত অষ্টম শ্ৰেণীত থকা দুজন ছাত্ৰ আছে যদিও মাত্ৰ এজন ছাত্ৰহে বিদ্যালয়লৈ আহে। একেদৰে দশম শ্ৰেণীত ৪গৰাকী ছাত্ৰ আছে। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল মাত্ৰ এগৰাকী ছাত্ৰী। পিছে আশ্চৰ্যজনক কথাটো হ'ল পৰীক্ষাত অৱতীৰ্ণ একমাত্ৰ ছাত্ৰীগৰাকীও পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰিলে। এয়াই চৰকাৰী শিক্ষানুষ্ঠানৰ শিক্ষা ব্যৱস্থা। এই এগৰাকী ছাত্ৰীকো উত্তীৰ্ণ কৰাব নোৱাৰিলে ১৬গৰাকী শিক্ষাগুৰুৱে। ইয়াতে শেষ হোৱা নাই এই বিদ্যামন্ত্ৰীৰ কাহিনী। ইয়াৰ পূৰ্বেও ৭গৰাকী ছাত্ৰ ছাত্ৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল যদিও এগৰাকীও উত্তীৰ্ণ হ'ব পৰা নাছিল। বিফলতাৰ গ্ৰাফডাল ঊৰ্ধমুখী কৰি এতিয়াও নিজৰ দোষ অনুভৱ কৰিব নোৱাৰা শিক্ষকসকলে দোষ দিলে ছাত্ৰ ছাত্ৰীকহে। এইসকল শিক্ষকক দৰমহা দি ৰখাৰ কি যুক্তি আছে চৰকাৰে বিবেচনা কৰি বিহিত ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে। আমি ক্লাছ এইটত এই ছাত্ৰীজনীক এডমিশ্যন দিব লগা হ'ল। এনেকুৱা কণ্ডিশ্যনৰ পৰা আহিছে যে তাই অসমীয়াতে নিজৰ নামটো লিখিব নাজানে। এই নেৰানেপেৰা চেষ্টাৰ ফলত মানে তাই নিজৰ নামটো লিখিব নোৱাৰা ছাত্ৰীজনীয়ে মানে এই পৰীক্ষাত বহুতখিনি ডেভেলপ কৰিছে। আমি অকল শিক্ষকেতো এই ক্ষেত্ৰত আমি ৰিজাল্টটো ভাল কৰিব নোৱাৰোঁ। ইয়াৰ লগত অভিভাৱক আৰু ষ্টুডেণ্টগৰাকীৰ হেৰিও লাগিব। এই ক্ষেত্ৰত এইটো নিশ্চয় ক'ৰবাত কিবা অলপ ত্ৰুটি বিচ্যুতি হৈছে। গতিকে আমি যিমান পাৰি সেইখিনি চেষ্টা কৰিছোঁ আৰু চেষ্টাৰ ক্ৰুটি কৰা নাই। সংস্কৃত টিচাৰ আছে, সংস্কৃত টিচাৰগৰাকী মেটাৰনিটি লিভত আছে যোৱা ছমাহ ধৰি। হাইস্কুল শিক্ষান্ত পৰীক্ষাত ৰাজ্যৰ ভিতৰতে সুখ্যাতি অৰ্জন কৰিব নোৱাৰিলেও কুখ্যাতিৰ ক্ষেত্ৰত শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে তিতাবৰৰ এখন পুৰণি বিদ্যালয়ে। ১২জন শিক্ষকে মিলি ৩গৰাকী ছাত্ৰ ছাত্ৰীক ইমানেই জ্ঞান দিলে যে জ্ঞানৰ বুজা সহিব নোৱাৰি আটাইকেইগৰাকীয়ে মেট্ৰিকত ফেইল কৰিলে। ১২জন শিক্ষক, ৩জন ছাত্ৰ ছাত্ৰী। বৰ দুখেৰে জনাব বিচাৰিছো যে তাৰ পিছতো এজনো ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিব নোৱাৰিলে। শূন্য ফলাফলেৰে শীৰ্ষত থাকিল তিতাবৰৰ এখন পুৰণি বিদ্যালয়। আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৩গৰাকী ছাত্ৰ ছাত্ৰী। ইয়াৰে এগৰাকীয়েও উত্তীৰ্ণ হ'ব নোৱাৰিলে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত। তিতাবৰৰ ইতিহাসত দুৰ্নাম কঢ়িয়াই অনা বিদ্যালয়খনত ৩গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছিল ১২জনকৈ শিক্ষক। তাৰপিছতো তৃতীয় বিভাগতো উত্তীৰ্ণ নহ'ল এজনো ছাত্ৰ। শূন্য ফলাফল, কুকট মিয়মান এতিয়া বিদ্যালয়খনৰ অধ্যক্ষা। এই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে আমাৰ ৩জন ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছিলে, ২জনী ছোৱালী এটা ল'ৰা, আৰু সেই এইটো বেটছ মানে পৰীক্ষাত পাছ কৰাৰ উপযোগী নাছিলে বুলি জনাসকলেও কয় বা আমাৰ ওচৰ চুবুৰীয়াসকলেও ক'ব। আমি সিহঁতৰ কাৰণে বহুত কষ্ট কৰিলোঁ। কষ্টৰ বিনিময়ত লাষ্টত আমি ৰিজাল্টটো এয়া পালোঁ। তাৰমানে সিহঁতক ঘৰৰ পৰা গাড়ীত উঠাই আনো, বাছত আনো। ফৰ্ম ফিল আপ যেতিয়া কৰিব হৈছিলে সিহঁতক আমাৰ পকেটৰ পইচা দি ফৰ্ম ফিল আপ কৰাইছিলোঁ।
যত্নও কৰিছিলোঁ এই প্ৰণৱজ্যোতি বোলা টিচাৰজনে। আৰু এই প্ৰতিবেদন সম্পূৰ্ণকৈ আমি পৰৱৰ্তী বুলেটিনত আগবঢ়াবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত সময় হৈছে চিটি 18ৰ পৰা বিদায় লোৱাৰ। বিদায় লৈছোঁ, মই কৃপাঞ্জলে, নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। গহপুৰ চাৰিঙীয়াৰ অৰ্ণৱ হাজৰিকা ছাগলী পালন, জলকীয়া খেতি কৰি পঢ়াৰ খৰচ উলিওৱা পিতৃহাৰা অৰ্ণৱে সদ্যঘোষিত ফলাফলত ছটা বিষয়ত লেটাৰ মাৰ্কসহ লাভ কৰিলে ডিষ্ট্ৰিকচন। মোৰ পঢ়াৰ সময়ত বহুতো অসুবিধাৰ সন্মুখীন হৈছিলোঁ। পৰীক্ষাৰ আগত চাৰিমাহমানৰ আগত কাৰেণ্ট কাটি দিছিল, পঢ়া টেবুলো নাই, তেনেকৈয়ে পঢ়িছিলোঁ আৰু। পঢ়াটো পঢ়াৰ খৰচবিলাক নিজৰ ঘৰতে, বিশেষকৈ মই জলকীয়া খেতি কৰিছিলোঁ মেট্ৰিক পৰীক্ষাৰ আগত।